নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোত আপোনালোকক যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাম। বিশেষ টেট পাছ কৰাসকলৰ নিযুক্তি সম্পৰ্কে, পুনৰ বিশেষ টেট হ'ব কোন মাহত এই সম্পৰ্কে, লগতে ইউনিক আইডি থকাসকলে যি অতিৰিক্ত 50 নম্বৰ দাবী কৰে সেই সবিশেষ তথ্য আপোনালোকক এই ভিডিঅ'টো জনাম। বন্ধুসকল, প্ৰথমতে আপোনালোকক জনাম পুনৰ নিয়োগ সম্পৰ্কে কি ঘোষণা আহিলে। ইয়াতে চাওক বন্ধুসকল, নিবনুৱা শিক্ষাৰ্থীসকলৰ বাবে ভাল খবৰ। পুনৰ ৰাজ্যত 22,000 শিক্ষিত নিবনুৱাই লাভ কৰিব সংস্থাপন। মঙ্গলবাৰে এই গুৰুত্বপূৰ্ণ ঘোষণা শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। লগতে শিক্ষামন্ত্ৰীগৰাকীয়ে কয় যে 2022 বৰ্ষত পুনৰ 22,000 শিক্ষকৰ নিযুক্তি দিয়া হ'ব। ইতিমধ্যে বৃহৎ সংখ্যক শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে ৰাজ্যত। বৰ্তমানে ভেৰিফিকেশ্যনৰ কাম চলি আছে। 31 মাৰ্চৰ ভিতৰত সম্পন্ন হ'ব শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়া। ইয়াৰ পিছতে এটা পোষ্ট চাওক। ইয়াতে চাওক পোষ্টটো ঠিকাভিত্তিক শিক্ষাকৰ্মী আৰু সেৱক সেৱিকা গ্ৰুপ এটাত পালোঁ কথাখিনি সঁচাই নেকি? স্পেচিয়েল টেট আকৌ হ'বনে? যদি হয় কেতিয়া হ'ব জনাব। মই স্পেচিয়েল টেট ফেইল কেণ্ডিডেট, কিন্তু জেনেৰেল টেট পাছ হয়। শুনামতে টেট পাছ কৰা 667জনৰ চাকৰি হোৱাটো 100% নিশ্চিত থাকক। মাৰ্চৰ ভিতৰত যদিও নহয়, মে' মাহৰ ভিতৰত হ'ব খাটাং। স্পেচিয়েল টেট ফেইল কৰাসকলে বিভিন্ন ধৰণৰ বোৱা বাতৰি প্ৰচাৰ কৰি আহিছে, তাতে স্পেচিয়েল টেট পাছ কেণ্ডিডেট চিন্তিত হয়। সেইবোৰ গুৰুত্ব নিদিব, আনকি হাইকোৰ্ট সুপ্ৰিম কোৰ্ট কৰিলেও 667জনৰ নিযুক্তি হ'ব নিশ্চিত থাকক। ইয়াতে আৰু কিছু কথা সংযোজন আছিল আৰু ভিডিঅ'টো কণ্ট্ৰভাৰ্চিয়েল হ'ব কাৰণে সেই তথ্যখিনি মই ইয়াতে সংযোগ কৰা নাই। ইয়াৰ পিছতে চাওক বন্ধুসকল, ইয়াতে এইটো ইবি সন্তাৰ জাননী আছিলে, জয় জয়তে নৱবৰ্ষ আৰু ভোগালী বিহুৰ শুভেচ্ছা গ্ৰহণ কৰিব। আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে ইবি সন্তা অসম, সদৌ অসম সংযোগী শিক্ষাকৰ্মী সন্তা আৰু শিক্ষা ভাৰতী শিক্ষাকৰ্মী কমিউনিটি ভলেণ্টিয়াৰ এছ'চিয়েশ্যনৰ যৌথ প্ৰচেষ্টাত অহা মাৰ্চ এপ্ৰিল মাহৰ ভিতৰত পুনৰ বিশেষ টেট পৰীক্ষা অনুষ্ঠিত কৰিব বুলি ইতিমধ্যে চৰকাৰে আমাক অৱগত কৰিছে। সেয়েহে প্ৰতিজন কৰ্মীয়ে পুনৰ অধ্যয়নত ব্ৰতী হ'বলৈ সন্থাৰ ৰাজ্যিক সভাপতিৰ ফালৰ পৰা অনুৰোধ জনাইছে। লগতে হ'বলগীয়া বিশেষ টেটত কিছুমান বিশেষ সুবিধা লোৱাৰ উদ্দেশ্যেৰে আগন্তুক দিনত ল'বলগীয়া কাৰ্যসূচীসমূহত সু শৰীৰে অংশগ্ৰহণ কৰিব বুলি কামনা কৰিলোঁ। তো বন্ধুসকল, বিশেষ টেট ইয়াতে পুনৰ মাৰ্চ বা এপ্ৰিল মাহৰ ভিতৰত অনুষ্ঠিত হ'ব বুলি সন্থাক চৰকাৰে জনাইছে বুলি অৱগত কৰিছে। ইয়াৰ পিছতে আহক বন্ধুসকল, যে যিসকল কেণ্ডিডেটে ইউনিক আইডি প্ৰাপ্ত আৰু এই টেট পাছ কৰিছে, যিসকলে 50 নম্বৰ অতিৰিক্ত দাবী কৰা অভিজ্ঞতাৰ ভিত্তিত, ইয়াৰ কি এটা খবৰ আছে? তো বন্ধুসকল, ইয়াৰ কিছুসংখ্যক কেণ্ডিডেটে মাজুলীৰ পৰা গৈ মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিছিল আৰু মুখ্যমন্ত্ৰীয়ে টপতকৈ তেখেতসকলক সুধিছিল যে আপোনালোক ইউনিক আইডি থকা হয় নেকি? তেতিয়া তেখেতসকলে কৈছিল হয় বুলি। আৰু ইয়াতে দাবী কৰা হৈছে যে যেতিয়া হয় বুলি কোৱা হৈছিল তেতিয়া বুজিব পৰা গৈছিল যে তেখেতসকলৰ কামখিনি হ'ব। আৰু ইতিমধ্যে এই কেণ্ডিডেটখিনিয়ে গুৱাহাটীত এটা মিটিং কৰিব বুলিও জানিব পৰা গৈছিল, কিন্তু শেহতীয়াভাৱে বিহুৰ পিছত গুৱাহাটীত তেখেতসকল একত্ৰিত হ'ব। যিসকল ইউনিক আইডি আৰু এই টেট কোৱালিফাই আছে তেখেতসকলে অতিৰিক্ত 50 নম্বৰ বিচাৰি গুৱাহাটীত এটা মিটিঙৰ আয়োজন কৰিব। আৰু এই সংক্ৰান্তত স্পষ্ট অফিচিয়েল নটিফিকেশ্যন, অফিচিয়েল ঘোষণা পোৱাৰ পিছত বা বিষয়ববীয়াসকলৰ পৰা কোনো ঘোষণা পোৱাৰ পিছত আপোনালোকক পৰৱৰ্তী ভিডিঅ' জনাই দিম। তো বন্ধুসকল, ইয়াৰ এতিয়া এই তথ্যখিনিৰ বিশ্লেষণৰ ভিত্তিত যদি আপোনালোকে চায়, যি কেণ্ডিডেটখিনি স্পেচিয়েল টেটত পাছ কৰিছিলে সেই কেণ্ডিডেটসকলৰ নিযুক্তিখিনি খাটাং, এইটো কেনেকৈ ক'ব পৰা যায়? তো ইয়াতে আপোনালোকে স্পষ্ট দেখিব পাইছে, ইয়াতে ভিডিঅ'টোৰ প্ৰথম অংশত মই আপোনালোকক দেখিছিলোঁ যে ৰাজ্যত পুনৰ 22,000 শিক্ষিত নিবনুৱাই লাভ কৰিব সংস্থাপন, অৰ্থাৎ 22,000 শিক্ষিত নিবনুৱাক চাকৰি দিয়া হ'ব। আৰু এই চাকৰিখিনি আপোনালোকে জানি থোৱা ভাল, আৰু মই যিমানখিনি জানিব পাৰিছোঁ যে পুনৰবাৰ মাৰ্চৰ ভিতৰতে, আপোনালোকৰ মাৰ্চ বা এপ্ৰিলৰ ভিতৰতে হ'ব পাৰে শ্বেডুল কাষ্টৰ টেট, আৰু শ্বেডুল কাষ্টৰ টেটৰ লগতে আপোনালোকৰ স্পেচিয়েল টেটো হ'ব পাৰে। আৰু তাতে স্পেচিয়েলি এটা এডভাৰ্টাইজমেণ্ট ওলাব পাৰে শ্বেডুল কাষ্টৰ লগতে এই কেণ্ডিডেটসকলৰ, য'ত নেকি যিসকল কেণ্ডিডেটে স্পেচিয়েল টেট পাছ কৰিছে তেখেতসকলে আবেদন কৰিব পাৰিব। আৰু লগতে যদি বিশেষ টেট পুনৰ অনুষ্ঠিত হয়, যিসকল কেণ্ডিডেট বিশেষ টেটত পাছ কৰিব তেখেতসকলে শ্বেডুল কাষ্টৰ লগতে আবেদন কৰিব পাৰিব। আৰু যদি বন্ধুসকল বিশেষভাৱে এনেকুৱাভাৱে নিযুক্তি দিয়া হয় তেতিয়াহ'লে অৱশ্যে যিসকল কেণ্ডিডেট এছ টেটত ইতিমধ্যে পাছ কৰিছে তেখেতসকলে স্পেচিয়েলি নিয়োগ প্ৰক্ৰিয়াত সোমাব পৰা এটা ব্যৱস্থা হ'ব, বা তেখেতসকলে
বিশেষভাৱে নিযুক্তি পোৱাৰ এটা চান্স আহি যাব। তো বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কি মতামত অৱশ্যেই কমেণ্ট কৰি জনাব। লগতে চেনেলটোলৈ যদি নতুন পদাৰ্পণ কৰিছে, অৱশ্যে এনেকুৱা ভিডিঅ' নিয়মিতভাৱে পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।